আজি আপোনালোকৰ বাবে চজিনা পাতৰ পকৰীৰ ৰেচিপি এটা লৈ আহিছোঁ আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব নমস্কাৰ বন্ধু বান্ধৱীসকল দীপিকা কিটচেন এণ্ড ব্লগজৰ আন এটি ৰেচিপিলৈ আটাইকে আদৰণি জনালোঁ আহক ৰেচিপিটোৰ মাজলৈ যাওঁ এটা মিক্সি জাৰত ধুই পখালি লোৱা মচুৰ দাইল নহৰু জলকীয়া দি ভালদৰে পেষ্ট বনাই বাতি এটাত উলিয়াই ল'ব আৰু তাত ধুই পখালি লোৱা চজিনা পাতখিনি দি মিহিকৈ কাটি লোৱা পিঁয়াজ নিমখ হালধি দি ভালদৰে মিহলাই ল'ব এতিয়া পেন এখন গৰম কৰি তাত সৰিয়হৰ তেল দি বনাই লোৱা চুজিনা আৰু মচুৰ দাইলৰ মিশ্ৰণখিনি চামুচৰ সহায়ত অলপ অলপকৈ দি দুইটা পিঠি ৰঙচুৱাকৈ ভাজি উঠাই ৰাখিব যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু টিপিকা কিটচেন এণ্ড ব্লগ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব চজিনা পাতৰ পকৰী ৰেডি এতিয়া গৰম গৰম ভাতৰ লগত এয়া চজিনা পাতৰ পকৰী পৰিৱেশন কৰক ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আপোনালোকৰ বহুমূলীয়া সময় উলিয়াই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে আজিলৈ আহিলোঁ ধন্যবাদ